বিষাদৰ শিকলি বুকুত হাজাৰ দুখ আৰু এবুকু বিষাদ লৈ উঠত এটি কৃত্ৰিম হাঁহি বিৰিঙাবলৈ মোৰ ব্যৰ্থ প্ৰচেষ্টা চলিয়ে থাকে। যি নাজানে মোৰ বুকুত লৈ ফুৰা দুখৰ গভীৰতা, সিনো কি বুজিব মোৰ হাঁহিৰ আঁৰৰ সুখৰ পৰিসীমা। বিষাদৰ আৰ্তনাদে আজি মোৰ বুকুত আস্ফালন কৰিছে। দুখৰ এপাত চোকা অস্তৰে কলিজাখন চিৰাচিৰ কৰিছে। তেজেৰে লুতুৰি পুতুৰি দেহৰ অৱশিষ্টখিনিও জীয়াই থকাৰ আস্থা হেৰাইছে। বুকুত এতিয়া তেজৰ চেকুৰাৰে কৰাল মৰা এটি নিথৰ দেহে ছটফটাইছে। জুৰুলা হিয়াখনত আৱৰি ধৰা বিষণ্ণতাই সানি খুচি থকা সৰকা কৰিছে। দুৰ্ভাগ্যৰ শিৰে শিৰে লৈ ফুৰা কেঁচা ঘাঁহৰ বিষ সহিব নোৱাৰি বুকুখন যন্ত্ৰণাত উচপি উঠিছে। বিষাদ বিষাদ মোৰ মনৰ কোঠালিত আজি নাই সেই অৱসাদ। আছে বৃষণ্ণ হিয়াৰ কোণত লৈ ফুৰা সোঁৱৰণিৰ সাতোৰঙীন ৰংবোৰ। মাথো ৰোমন্থনহে কৰোঁ সেই ৰঙৰ মাদকতাক। বিষাদৰ শিকলি ছিঙি মন প্ৰাণ খুলি বিলীন হ'ব বিচাৰোঁ অনুভূতিৰ জীপাল সুবাসৰ মাজত। তাৰ বাবে আজি সেমেকি নুঠে মোৰ চকুৰ পতা। মাথো এবাৰ অনুভৱ কৰি চোৱাচোন, মোৰ দুখে ভৰা আধৰুৱা জীৱনগাথাত মই কিমান দুখী। মোৰ কলিজাত আজিও সজীৱ তোমাৰ মৰমৰ সেই স্মৃতি।